মাটির দালালি দিসপুর রাজস্ব কার্যালয়ের ভিতরত অথবা উপপঞ্জীয়ক কার্যালয় কেনে ধরনের মাটির দালালে দপদপাই ঘুরি ফুরিছিল সেই বাতৰি আমি সম্প্রচার কৰিছো আৰু মাটির দালালি লগতে মাটির দুই নম্বৰী কাগজপত্র তৈয়াৰ কৰা এটা চক্র উৎখাত হৈছে এতিয়ালৈকে 11 জনক গ্রেপ্তাৰ কৰাৰ খবৰ আহিছে ইয়াৰে মাটির দালাল তিনিজন অধিবক্তা এজন আৰু লগতে চৰকাৰী কৰ্মচাৰী হৈছে সাতজন সাতজন গৈ চৰকাৰী কৰ্মচাৰী এই ব্যাগম দুৰ্নীতি ভয়ংকৰ জালিয়াতিত জড়িত হৈ আছে জালিয়াতি কিমান খিপাই গৈছিল আপোনাক ইতিমধ্যে গম পায় কেনে ধৰণে তেওঁলোকে মাটির কাগজ দুই নম্বৰী ৰূপত প্ৰস্তুত কৰিছিল প্ৰকৃত জিগৰাকীৰ মাটির অধিকাৰ থকা ব্যক্তি সেইগৰাকী একো গম নোপোৱাকৈ তেওঁৰ অগোচৰে মাটির দুই নম্বৰী কাগজ নিৰ্মাণ কৰি দিছিল আৰু সেই দুই নম্বৰী কাগজত চৰকাৰী সিল মোহৰ মাৰি দিয়া হৈছিল আৰু সেই দুই নম্বৰী কাগজবোৰেই প্ৰকৃত কাগজলৈ ৰূপান্তৰিত হৈ পৰিছিল আৰু শেহতীয়াকৈ দিসপুৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ নথি জালিয়াতি কাণ্ডত আৰু পাঁচগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ ডি টি পি অপাৰেটৰ দীপাংকৰ কলিতা চাব ৰেজিষ্টাৰ নিৰঞ্জন ডেকা লগতে মাটিৰ দালাল হিমাংশু দাসক গ্ৰেপ্তাৰ ইয়াৰ লগতে উপায়ুক্ত কাৰ্যালয়ৰ গৃহৰক্ষী জোৱান পংকজ দাস আৰু চাব ৰেজিষ্টাৰ কাৰ্যালয়ৰ ৰেকৰ্ড কক্ষৰ দেৱাশীষ বৰুৱাক গ্ৰেপ্তাৰ কৰা হৈছে শেহতীয়াভাৱে মুঠতে গ্ৰেপ্তাৰ কৰা তালিকাত থকা লোকৰ সংখ্যা এতিয়ালৈ 11 জনলৈ বৃদ্ধি পাইছে আমি পুনৰ কৈছো ইয়াৰে মাটিৰ দালাল তিনিজন অধিবক্তাও আছে এজন আৰু চৰকাৰী কৰ্মচাৰী সাতজন আৰু শেহতীয়াকৈ যিহেতু পাঁচজনক কৰায়ত্ব কৰাৰ খবৰ ইয়া কিন্তু কেৱল গুৱাহাটীতে নহয় এনেধৰণৰ মাটিৰ দালালি বা মাটিৰ নামত দুই নম্বৰী কাগজ প্ৰস্তুত কৰা এটা চক্ৰ কেৱল গুৱাহাটীতে সক্ৰিয় হৈ থকা নাই ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ সক্ৰিয় হৈ আছে এইবাৰ ধুবুৰীৰ খবৰ জনাব বিচাৰিছোঁ ইয়াৰ মাজতে কাৰণ গোলকগঞ্জ চক্ৰ বিষয়ৰ কাৰ্যালয়ত এনে কিছু ঘটনাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল গোলকগঞ্জ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ জ্যেষ্ঠ সহায়ক কনিষ্ঠ সহায়ক আৰু একাংশ লাভ মণ্ডলৰ বিৰুদ্ধে ধন দাবীৰ অভিযোগ উত্থাপন কৰিছে এইবাৰ ভুক্তভোগীয়ে বসন্ত টুট উত্তৰাধিকাৰী সূত্ৰে নৱেম্বৰ 2022ত 27টা এপ্লিকেশ্যন কৰিছোঁ হা তাৰপিছত মোৰ জুলাই মাহত তাৰ ভিতৰত দুটা ডেলিভাৰ কৰিছিল আৰু বাকীগিলা বাকী 25টাকে ৰিজেক্ট মাৰি দিয়ে সেই ৰিজেক্টৰ মৰ্মে মই কিন্তু ডি চি ছাৰৰ তাত যাওঁ ডি চি ছাৰৰ এটা এপ্লিকেশ্যন কৰোঁ ডি চি ছাৰে কিন্তু ইমিডিয়েট চাকৰি অফিচাৰক কি দিছিল এই যিমান সোনকালে পাৰে আপুনি সেই কামটো ছল্ভ কৰি দিব তাৰপিছত কি হৈছে তাৰ পৰা মই সুফল পোৱা নাই ডি চি ছাৰ তাত গৈও মই সুফল পোৱা নাই তাৰ লাষ্টত মই কি কাৰণে ৰিজেক্ট হৈছে সেই কাৰণটো বিচাৰি মই আৰ টি এ কৰোঁ কিন্তু আৰ টি এৰ পৰা মই কিন্তু তাৰ সঠিক কিটো নাপালোঁ ৰিজাল্টটো নাপালোঁ যে মই কি কাৰণত এইবিলাক ৰিজেক্ট হৈছে মুঠতে মাটিৰ নামত দুই নম্বৰী কৰা এই চক্ৰটোক পুলিয়ে পোখাই উভালিব লাগে বুলি এতিয়া সৰ্বোচ্চ দাবী উত্থাপন হৈছে তাৰ মাজতে মন্ত্ৰী যোগেন মোহনৰ কিছু ভাষ্যও আহিছে দলিল কেলেংকাৰী হওক বা অন্যান্য ৰেজিষ্ট্ৰেশ্যন কেলেংকাৰী হৈ আছে এইটো ওপৰত ক্ৰাইম ব্ৰাঞ্চে ইনকুৱাৰী কৰি আছে আৰু বৈশিষ্ট্য থানাৰ সহযোগত ইতিমধ্যে এজন দিসপুৰ চাৰ্কুলৰ ডাটা এণ্ট্ৰি অপাৰেটৰ ধ্ৰুৱজ্যোতি দাস এৰেষ্ট হৈছে তেখেতক আৰু এজন চাব ৰেজিষ্ট্ৰাৰ চাকৰি কৰা নিতুল দাস গতিকেলৈ এওঁলোকে আৰু এজন লাটমণ্ডলকো বাপন দাস নামৰ তেখেতসকলকো কণ্ট্ৰলত হেৰি কৰি ৰখা হৈছে তেওঁলোকক কাষ্টডি ৰখা হৈছে গতিকেলৈ মই ভাবিছোঁ যে এই ডাটা এণ্ট্ৰি অপাৰজন ধ্ৰুৱজ্যোতি বৰ্মন আমাৰ তেখেতে আৰু চাব ৰেজিষ্ট্ৰাৰ অফিচত কাম কৰা আমাৰ যিজন নিতুল দাস তেখেতসকলৰ যাৰা আমাৰ তথ্যভিত্তিত কিছু তথ্য পোহৰলৈ আহিছে এয়া হৈছে দিসপুৰৰ ভূমি কেলেংকাৰী সন্দৰ্ভত মন্ত্ৰী যোগেন মোহনৰ ভাষ্য ক্ৰাইম ব্ৰাঞ্চে তদন্ত চলাই আছে সম্পূৰ্ণ তদন্ত নোহোৱালৈকে কোন চনৰ পৰা কেলেংকাৰী হৈছে ক'ব নোৱাৰি যিমান ডাঙৰ ব্যক্তি হওক কঠোৰ ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে লোৱা হ'ব বৰ বেছি লাটমণ্ডলক বিশ্বাস নকৰি ফিল্ড ভেৰিফিকেশ্যন কৰিবলৈ চক্ৰ বিষয়াসকলকো পৰামৰ্শ দিছে মন্ত্ৰী যোগেন মোহনে মুঠতে মাটিৰ নামত একাংশই দালালি কৰি লগতে দুই নম্বৰী কাগজ প্ৰস্তুত কৰি বিশাল সম্পত্তিৰ পাহাৰ কৰিছিল তেওঁলোকে নিজৰ সম্পত্তি ঠিকেই অৰ্জন কৰি ল'লে কিন্তু লোকৰ ঘৰ সংসাৰ একেবাৰে ধ্বংস কৰি পেলালে এই সন্দৰ্ভত আৰু কি কি প্ৰতিক্ৰিয়া আহে আমি পৰৱৰ্তী সময়তো আগবঢ়াই থাকিম